এটা সেলুট আৰু এখন ফটো। এই ফটোখনৰ আঁৰত আছে এক সুন্দৰ কাহিনী। ডিএছপিক সেলুট চিভিল পাৰ্চনৰ, তেওঁ অসামৰিক কিন্তু অসাধাৰণ। অন্ধ্ৰপ্ৰদেশৰ হিন্দুপুৰ সমষ্টিৰ পৰা সংসদৰ নিৰ্বাচিত জি মাধৱ এসময়ত আছিল চাৰ্কল ইন্সপেক্টৰ। সাংসদ নিৰ্বাচিত হোৱাৰ পিছতো ডিএছপিক দেখি হাঁহিমুখে দিলে চেলুট। বিনিময়ত ডিএছপিৰো ৰিটাৰ্ণ চেলুট। ওড়িশাৰ মোদী প্ৰতাপজী, সম্পূৰ্ণ নাম প্ৰতাপ চন্দ্ৰ সাৰংগী, নিৰ্বাচিত হৈছে ওড়িশাৰ বালাসুৰৰ পৰা। সাধাৰণ জীৱনশৈলী, সাধাৰণ জুপুৰি, অসাধাৰণ ব্যক্তিত্বৰ অধিকাৰী প্ৰতাপজী। ৰামকৃষ্ণ মঠৰ সন্ত তথা 64 বছৰীয়া অবিবাহিত প্ৰতাপ চন্দ্ৰ সাৰংগী ইতিপূৰ্বে বিধায়কৰূপে নিৰ্বাচিত হৈছিল দুবাৰকৈ, কিন্তু আৰ্জিত ধন বিলাই দিছিল বিদ্যালয় স্থাপনৰ বাবে, শিক্ষাৰ্থীৰ মংগলৰ বাবে। সন্ত প্ৰতাপজীৰ ব্যক্তিত্ব বুজিছিল পূৰ্ব পৰিচিত মোদীয়ে। বিজেপিৰ প্ৰাৰ্থীৰূপে এই প্ৰথমবাৰলৈ সংসদলৈ অহা ওড়িশাৰ মোদীয়ে প্ৰথমটো দৰমহাৰ ধনেৰে হেনো সাজিব আন এখন বিদ্যালয়। বিজ্ঞানৰ পৰা ৰাজনীতিলৈ সপ্তদশ লোকসভাৰ সৰ্বকনিষ্ঠ সাংসদৰ প্ৰত্যয়ৰ যাত্ৰা। নাম চন্দ্ৰাণী মুৰ্মু, শৈক্ষিক অৰ্হতা বিটেক, বয়স মাথো 25 বছৰ। খনিজ সম্পদত চহকী কিনাৰৰ বিজেপি সাংসদ চন্দ্ৰাণী, সকলোৰে পৰিচিত হীৰা অথবা চান্দু। মাৰ্চত খুৰাকৰ নিৰ্বাচনী প্ৰস্তাৱ হাঁহি উৰুৱাই দিছিল চন্দ্ৰাণীয়ে, কিন্তু দুমাহৰ ভিতৰতে সলনি হ'ল সম্পূৰ্ণ দৃশ্যপট। হৰুৱালে বিজেপিৰ দুবাৰৰ সাংসদ অনন্ত নায়কক। এইবাৰৰ লোকসভাত মুঠ 475 জন কোটিপতি। ইয়াৰে ভিতৰত প্ৰথম মধ্যপ্ৰদেশৰ চিন্দুয়াৰাৰ কংগ্ৰেছ প্ৰাৰ্থী তথা মুখ্যমন্ত্ৰী কমল নাথৰ পুত্ৰ নকুল নাথ। দ্বিতীয়তে আছে কন্যাকুমাৰী সমষ্টিৰ কংগ্ৰেছ সাংসদ এইচ বসন্ত কুমাৰ, আৰু কংগ্ৰেছৰ বাংগালুৰু ৰুৰেলৰ সাংসদ ডি কে সুৰেশ আছে তৃতীয় স্থানত। নকুল নাথৰ মুঠ সম্পত্তি 660 কোটি, বসন্ত কুমাৰৰ মুঠ সম্পত্তি 417 কোটি, ভি কে সুৰেশৰ মুঠ সম্পত্তি 338 কোটি। কোটিপতি সাংসদৰ তালিকাত বিজেপিৰো আছে বিশেষ দখল। বিজেপিৰ 303গৰাকী সাংসদৰ 265জনেই কোটিপতি, শিৱসেনাৰ 18 সাংসদৰ প্ৰত্যেকেই কোটিপতি। বিগত 300 লোকসভাৰ ভিতৰত এইবাৰে সংসদত আছে সৰ্বাধিক কোটিপতি। এইবাৰ নিৰ্বাচিত 542 সাংসদৰ গড় সমষ্টি 20.93 কোটি। সঁচাকৈ দৰিদ্ৰতা নিৰ্মূলৰ ইছুৰেই গঠন হৈছে ধৰ্ণাঢ্য সাংসদ। লক্ষণীয় যে এইবাৰ লোকসভালৈ বুলি প্ৰথমবাৰলৈ নিৰ্বাচিত হৈছে বিভিন্ন দলৰ প্ৰায় 300গৰাকী সাংসদ। আকৌ ওড়িশাৰ 21 সাংসদৰ 7গৰাকী মহিলা, অৰ্থাৎ ওড়িশাৰ 33% সাংসদেই মহিলা। নিউজ ডেস্ক, প্ৰাগ নিউজ।